কলিয়াবৰৰ মাছ এইবাৰ পালেগৈ নগাঁও আৰু তেজপুৰ। পিছে কলিয়াবৰৰ মতা মাছ মাইকী মাছ নহয়, নগাঁও আৰু তেজপুৰত এতিয়া সবাতোকৈ চৰ্চাৰ বিষয় চালানী মাছ আৰু লোকেল মাছ। প্ৰথমে শুনো আহক, নগাঁওবাসীয়ে আচলতে কি মাছ ভাল পায়, চালানী নে লোকেল? আজি ৰাতিপুৱা বজাৰত গৈছিলোঁ, তো চালানী মাছ আছিলে, লোকেল মাছো আছিলে। আমাৰ হজেবাসী ৰাইজে কিন্তু আজি চালানী মাছ খোৱা নাই, চব লোকেল খাই আছে। আমিতো লোকেল মাছ, লোকেল মানুহ লোকেলে ভাল পাওঁ না। চালানী মাছটো ওলাইছে কাৰণে মানুহে খায়, তথাপিও চবতকৈতো লোকেলটো বেছি ভাল লাগে। এইসকল লোকেল মাছ খাই ভাল পোৱা নগাঁৱৰ জনতা কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈক লৈ যথেষ্ট অসন্তুষ্ট। তেওঁলোকৰ মতে প্ৰদ্যুৎ বৰদলৈ বাহিৰৰ মানুহ, লোকেল মানুহৰ লগতহে থাকিব নগাঁওবাসী। বা নগাঁও লোকেল সমাজ সমষ্টিত যিটো অন্তৰ্গত যিটো এৰিয়া আছে, তাতে ৰাইজে এতিয়া এটাই বস্তু কৈ আছে যে অহা নিৰ্বাচনত আমি চালানী মাছ আমি কেতিয়াও গ্ৰহণ নকৰোঁ। প্ৰদ্যুৎ বৰদলৈ বাহিৰৰ মানুহ, হা, তেখেতে বাহিৰৰ পৰা ইয়াত আহিছে, হা, এই সেইকাৰণে তেখেতক আমি একচেপ্ট নকৰোঁ। নগাঁও সমষ্টিত আমি লোকেল মাছক প্ৰাধান্য দিম, কাৰণ লোকেল মাছো আমি ভাল পাওঁ, লোকেল যে কেণ্ডিডেট আছে তেখেতেও আমি জিতাবলৈ চেষ্টা কৰিম। নগাঁও মৰিগাঁৱৰ মানুহে চালানী মাছ নাখায়, যিদৰে তেওঁলোকে চালানী মাছ নাখায় সেইদৰে তেওঁলোকে চালানী প্ৰাৰ্থীকো সমৰ্থন নকৰে। নগাঁও আৰু মৰিগাঁৱৰ মানুহে এনেও চালানী মাছ খুব কম খায়, কাৰণ আমাৰ ইয়াত মাছ লোকেল মাছ উভৈনদী আৰু অসমৰ এটা সীমাৰ পৰা আহি পেলাই ইয়াত জাপি দিছেহি। সেই মানুহজনক মৰিগাঁও বা নগাঁও সমষ্টিৰ মানুহে তিনিচুকীয়ালৈ বিচাৰি যাব নে গুৱাহাটীত বিচাৰিব নে দিল্লীত বিচাৰিব, তেওঁ যদি জিকে। কেৱল নগাঁৱতে নহয়, তেজপুৰতো একেই দৃশ্য। একাংশৰ মতে মধুকুৰু গোপালা ভেংকাটা কুমাৰা ভানুক প্ৰাৰ্থিত্ব দি সাংস্কৃতিক নগৰী তেজপুৰত আঘাত হানিছে কংগ্ৰেছে। তেজপুৰত আগৰ পৰা এই চালানী বস্তুটো দি মানে তেজপুৰৰ সংস্কৃতিৰ যিটো নগৰী বুলি কয়, ঐতিহ্যমণ্ডিত সাংস্কৃতিক নগৰীৰ ওপৰত আঘাত হানিছে। ইপিনে অভাৰ কনফিডেণ্ট হৈও মন্দিৰ মছজিদ গীৰ্জাই ঘূৰি ফুৰা ভানুক ককৰথনা তেজপুৰবাসীৰ। বাবা মোক কৈছে নেকি কি তুমি নিৰ্বাচন কিলা, হা, বাবা ভাবিছে কি তুমি এম পি হৈ যাবা, হৈ পেলাই তুমি আহি পেলাই ইয়াতে মোৰ সেৱা কৰিব। কেণ্ডিডেটে কৈছে মোক বাবাই পঠাইছে, বাবাই পঠাইছে বুলি কওঁতে সঁচাই মানে হাঁহিয়াতৰ পাত্ৰ নিচিনা চাবলৈ গ'লে। মই বাবাই পঠাইছে, বাবায়েও মন্দিৰলৈও পঠাবলগীয়া হৈছে আজিকালি। এইটো তাৰমানে কয়, কথাতে কয়, অতিভক্তি চুৰৰ লক্ষণ। নগাঁও লোকসভা সমষ্টিৰ জনতাই প্ৰদ্যুৎ বৰদলৈ চালানী প্ৰাৰ্থী বুলি কটাক্ষ কৰাক লৈ প্ৰদ্যুৎ বৰদলৈয়ে নিজকে তুলনা কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে। যদি নৰেন্দ্ৰ মোদীয়ে বেলেগ স্থানৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে, তেনেহ'লে হেনো প্ৰদ্যুৎ বৰদলৈয়েও পাৰিব। পিছে নৰেন্দ্ৰ মোদীৰ সৈতে প্ৰদ্যুৎ বৰদলৈয়ে নিজকে তুলনা কৰা বিষয়টো অতি হাস্যকৰ বুলি ক'লে নগাঁৱৰ ভোটাৰে। প্ৰদ্যুৎ বৰদলৈ নিজৰ লোকেল এলেকাত এম এল এ খেলিছে, এম এল এ খেলাৰ বিপুল ভোটত হাৰিছে বিজেপিৰ লগত। এতিয়া যদি ইয়াত আহি যদি কয় যে মোদীৰ লগত তুলনা কৰে, এইটো ৰাইজে হাঁহিব আৰু। একো কি ক'ম, কি উত্তৰ দিম কওকচোন। ইপিনে তেজপুৰ লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী মধুকুৰু গোপালা ভেংকাটা কুমাৰা ভানু আৰু বিজেপি প্ৰাৰ্থী পল্লৱ লোচন দাসৰ বাক যুদ্ধ হৈছে তীব্ৰতৰ। ভানুৰ মতে পল্লৱ লোচন দাস হেনো সৰু ল'ৰা। তেখেত মই আই এ এছ জইন কৰিছিলোঁ, অসমত আহি পেলাই অসমৰ প্ৰশাসনিক লগত জড়িত হৈছিলোঁ। তেতিয়া মই ডি চি আছিলোঁ, তেতিয়া মই যিমান অসমত কাম কৰিছোঁ তেখেতে সৰু আছিলে। মই নাভাবোঁ কি যিদিন মই আই এ এছ জইন কৰি অসমলৈ আহিছোঁ সেইদিন তেখেতে জন্মও হোৱা নাই, হা, নাজানে চাগে। মধুকুৰু গোপালা ভেংকাটা কুমাৰা ভানু অসমীয়াৰ আবেগৰ সৈতে জড়িত নহয় আৰু সেয়ে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ সৈতে নিজকে তুলনা কৰাৰো ধৃষ্টতা কৰিব পাৰে ভানুৱে। বিৰোধী পক্ষৰ মই বিষয়ে ক'বলৈ ইমানকৈ নাযাওঁ। প্ৰথম কথাটো হ'ল,
তেওঁ আমাৰ আবেগৰ লগত জড়িত নহয়। অসমীয়া মানুহৰ আবেগ, তেজপুৰৰ ৰাইজৰ আবেগ, এগৰাকী প্ৰতিনিধি কেৱল আমাৰ ৰাস্তা বনাব, দলং বনাব এনেকুৱা নহয়। আমাৰ প্ৰতিনিধিজনে আমাৰ আবেগকো ৰিপ্ৰেজেণ্ট কৰিব, আমাৰ আবেগটোৰ লগত জড়িত হ'ব নোৱাৰে, আৰু সেইকাৰণে তেওঁ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ ওপৰত সেই মন্তব্য দিছে। ইপিনে আজি পল্লৱ দূষণ দাসৰ হৈ প্ৰচাৰ চলাবলৈ যোৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোনো ধৰণৰ প্ৰতিক্ৰিয়া নিদিলে মধ্যকুৰু গোপালা ভেংকাটা কুমাৰা ভানু সন্দৰ্ভত, কাৰণ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হেনো এম জি বি কে ভানুৰ নামটোৱেই মুখস্থ কৰিব পৰা নাই। চক, মই নাজানো তেওঁৰ পুৰা নামটো, মই ভালকৈ নাজানো, মোক মুখস্থ কৰিব দিয়ক তেওঁৰ পুৰা নামটো, তাৰপিছত মই উত্তৰ দিম। এম জি ভি কে গোটেইখিনি মিলি কি নামটো পুৰা হ'ব প্ৰথম মই সেইখিনি জানি লওঁ, মুখস্থ কৰি লওঁ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিছত এইবাৰ মাধৱদেৱৰ কথা কোৱা ভানুক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকীয়াই দিলে কোনো কাৰণতে যাতে গুণমালা কীৰ্তন অথবা নামঘোষাৰ প্ৰসংগত ঠেলি নানে ৰাজনীতিলৈ। আৰু গুণমালাৰ ব্যাখ্যা সকলোৱে কৰা উচিত, খালি ৰাজনীতিৰ পৰা দূৰত থাকি কৰা উচিত। গুণমালী, কীৰ্তন, দশম এইবিলাকৰ লগত ৰাজনীতিক ইনভল্ভ কৰিব নালাগে। ইপিনে মধ্যকুৰু গোপালা ভেংকাটা কুমাৰা ভানু সন্দৰ্ভত মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য, বিগত 30-35 বছৰ অসমত থাকিও ভানুৱে আজিলৈ ভালকৈ ক'ব নাজানিলে অসমীয়া ভাষা। তেখেতে যদি ইয়াতে 35-37 বছৰ অসমত থাকিল, অসমীয়াটো আজিও তেখেতে ভালকৈ কিয় নিশিকিলে? তেখেতেতো ভঙা ভঙা অসমীয়া কয়, নে অসমীয়াটো নতুনকৈ এটা ভাষা হৈছে নেকি? ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ,